सर आपनलको इया देखो मके फाइल अननियार काम राखि लबो पारे अमर इमान फाइल अननियार काम ना थाके नहय एने होले सर बेलागाता किबा काम राखि लबो पारे ए पोस उला जाबो सिंचारे उलिया दिबो पोस माथो तुमाल खाजि थाकिले होल पसादा क्या भाभी ऐसे माने माथा मई ऐसे কিন্তু আহা নাই হয়নে মাথা মাৰাতে ভুল হৈ আছে তাৰমানে মাথা মাৰা তহে শিকাবি মোক মই যদি আপোনাৰ এবাৰ মাথা মাৰি দিওঁ খুবত আহি যাব তই মাথা মাৰি দিলে আহি যাব আহি যাব দেচোন মাৰ মাৰি দিওঁ ছাৰ মণিবক ইয়ালৈকে মাতি পঠিয়ালো কিয় মেটাৰটো ডিছকাছ কৰিবলৈ কি মেটার ইয়া সারৰ ঘৰৰ বন্ধ তলাটো তুমি একেটা কথাতে লাগি আছা তেতিয়াৰ পৰা হয় স্যার মই মানে কিবা কথাত লাগিলে লাগিয়ে থাকো এৰি নিদো আমাৰ বিএছএফৰ লগত তো লাগি লাগিয়ে বিয়া হলো সি বিএছএফৰ কথা বাৰু কিয় কব লাগে যদি মোৰ মাথাটো ফাটি গ'ল হেতেন তেতিয়া কি অৱস্থা হ'লহেতেন হেতেন আচ্ছাটা মাথাটো নাইকল দেখি মাইলে ফাটি যাব যেন তই আজিকালি বেছি বদমাছ হৈছ মোহন বেছি হৈছ নেকি অকণমান হৈছ নেকি বেলেগ হৈছ ন আজিকালি কয় তুমি আহিব নালাগে ই কৈছে অসভ্য় ও আপুনি কাক অসভ্য় বুলি কৈছে অ আপুনি হৈছে বদমাছ হজম জানা আপুনি কাক এ এ এ উলা তা থানা পা উলা উলা একদম ভৰি নিদিবি যা ই মানে ক এ হ'ব মই কৈছে ঘৰলৈ যোৱা ভিতৰলৈ নাযাবা কিয় ইচ্ছা বাইদে মোক বহুত অপমান কৰিছে ইচ্ছাই তোকহে অপমান কৰিছে তই নাযাবি মই কিয় নাযাম আঠু কাঢ়িছ কেলে আকৌ মিলাই লৈছে ইচ্ছাই মোক অপমান কৰিছে আপোনাৰ লাজ নালাগিছে মোৰ নাই লগা অপমানো লাজ নালাগিছেনে এ নাই লগা বুলি কৈছোৱে দেখোন তই যিদিনাখন অপমান পাবি মোক খবৰ দিবি মই চাম এ হ'ব অগুণৰ সাউত বুঢ়াগৰু নমৰে সাঁত হ তই বুঢ়াগৰু নম কাণ তই ডেকা হৈ আছ এইটো মানে দিম হে চাম এদিনি এদিনি আইচি ছাৰলৈ ইমান ফোন কৰি আছো কিয় বা ৰিচিভ কৰা নাই বিজি আছে চাগে জবা বাইদেউকো ফোন কৰিছো ছাৰ তেওঁ ৰিচিভ কৰা নাই তেখেতো চাগে বিজি দুইজন সমানে বিজি থাকিবনে আৰে বাবা থাকিব পাৰে কি ডাঙৰ কথা ছাৰ ছাৰৰ দেউতাকে কি জানি তেওঁলোকক মন্দিৰত নি বিয়াখন পাতি দিলে চাগে তোমাকো মানে তৰা মাৰি ভূতে পালে কি ভূত স্যার আইচি স্যারৰ বিয়াৰ স্যারৰ বিয়া আমাক নজনোৱা কি ইমান ঘপককে বিয়াখন পাতি পেলালে নে অ নহলেনো ঘৰত ইমানডাল তলা ওলমি থাকে নে এ স্যার সাগে কোবাত ফুৰিবলৈ গৈছে কেতিয়াবা কোবালে যোৱা দেখিছে ডিউটি এৰি স্যার ঘৰলৈকে নাযায় ফুৰিবলৈ যাব অ সেইটোতো হয় অব কিন্তু আমাক নজনোৱাকে বিয়াখন পাতিব নালাগিছিল ন অ তাকে তুচোৱাচোন ইমান চিক্ৰেটলি বিয়াখন পাতি পেলাব লাগে নে বাৰু মানুহে কি চিক্ৰেটলি বিয়া পাতে পাতিব পাৰে ছাৰ কি যে কথা কিছুমান তোমালোকে ভাবি থকা নহয় নহয় ছাৰ মই ঠিকেই কৈছো মাত্ৰ এটা কথাতে বেয়া লাগিছে ছাৰৰ বিয়ালৈ পিন্ধিম বুলি কাপোৰ এযোৰ অৰ্ডাৰ কৰিছিলো মই পিন্ধাহে নহব এতিয়া এনেই ভাবি আছা তোমালোকে যোৱা কাম কৰাগৈ ছাৰ মই কি কৰিম ছাৰ আপুনি কি কৰিবনো আমিহে চাকৰি কৰো আমিহে কাম কৰিম মই এই বাক্যশাৰী কেতিয়া ক'বলৈ পাম ছাৰ পাৰিব ৰ'ব ছাৰ মানে ৰাকেশৰ কাম টকা মোক দিয়ক ছাৰ আপুনি কম্পিউটাৰ জানে শিকি ল'ম ছাৰ আপুনি কম্পিউটাৰ শিকিব তাৰপিছত কাম কৰিব হৈছে আৰু কোনটো মন্দিৰত বা বিয়াখন পাতিছে সেইটোৱেতো উলিয়াব লাগিব কিন্তু উলিয়াব কেনেকে আমি গোটেই মন্দিৰবিলাকলৈ এবাৰ যাব লাগিব ঠিক আইডিয়াটো বেয়া নহয়
কি আইডিয়া বেয়া নহয় স্যার এই মানে স্যার আমি মানে ভাবিছো আইসি স্যারে কোন মন্দিরত বিয়া পাতিছে এপাক চাই আহো স্যার আমি এফালৰ পৰা সব মন্দির চেক কৰি যাম যাওনে স্যার ইসরাম স্যার ডাঙর কথাটা মনত পড়ে গেল মানে মই গৈ থাকো যদি স্যারে সচাকে বিয়া পাতিছে আপনি মোক খবরটো দিব দেই মই দৰা আদিবলৈ আহি যাম আহিছো দেই যাবা আরে যাবা কত গোল গো মানুষবিলাক আরে কলে যাব পারে বারো এরাই গল দেখিছা ইস ইমানো ব্যালেন্স নাই নে আপনার এই বেলেন্স আছে অবশ্যা কিন্তু এই রাস্তাটা বড় বেয়া খাই বনাইছে মিনিষ্টারক লগ করে কথাটো কব লাগিব আপনার মিনিষ্টার লগতো চিনাকি আছে নেকি আছে চারি পাঁচজন মিনিষ্টার লগত চিনাকি আছে ও একো যে চিনাকি নয় আর এমনি ওস্তাদি খুব মারে ওস্তাদি মারা বলে এখন না ভাবিবা এদিন তোমাক লৈ যাম রবা বলা ধরা কি হল তরা আছো অহ নোয়ারিব ন থানু তই কত গৈছিলা তোমালোক এই মন্দিরত সেৱা এটা কৰিবলৈ গৈছিল মোকোতো জনাব পাৰিলা হয় কেলে তই শুই থকাৰ কাৰণে তোক আৰু ডিষ্টাৰ্ব নকৰিলো ঐ চাহ খা নেখাওঁ নেখাওঁ একো নহয় খাওক দাদা চাহ একাপ দিয়কচোন লওক মই ভাঙি খাইছো নাই নেখাওঁ নেকি এ তাই মৰমতে দিছে তইনো চাহ একাপ নেখাওঁ কিয় কা স্যার কথাটো হয় না কোনটো কথা এ আইসি স্যারে বলে যাকালি মন্দিরত বিয়া হল মই গম নাপাও এ তরা মাইহতে দেখুন কই আছে তরাহতে কইছে তরাহত খুদ গই মো খুদি কি লাভ মই ইহতর কথা বিশ্বাস নকরো স্যার হয় নাকি অবশ্যই মই বিয়া হওয়াটো বেয়া নাপাং স্যার কিন্তু অলপ দুখ লাগিল আর কিহর দুখ হে স্টাবর ভিতরত অনলি ময়ে বড়লা হই থাকলো যে
নমস্কাৰ বটা। নমস্কাৰ বুপাই। একে মাক একদম পুতেক পূজা চাবলেহে লৈ গৈ আছে। কি হল কি হল খুচু চাকচু একে এটা খোৱা নহয় চকীখনে আৰু অভদ্ৰ তইনো এনেকে আহিব লাগে কিয়? এই জবাক বহুৱাই লৈ আগবাৰ যা। নেলাগে, হব দিয়া, বলাচোন। ঐ ছাৰ, বহুত দিনৰ মূৰত আজি এটা ভয়ংকৰ টেনচন দি দিলে নহয়। বাইকত তেল শেষ, এই ৰোডখনত চাওকচোন। ইচ, কি কৰা যায় এতিয়া? এফালে আছোন। এটা কাম কৰক, মই বটল এটাত লৈ আহোঁ নেকি? পইচা নাই যদি আপুনি পিছত দি দিব, এতিয়া মোৰ পৰাই লৈ আহোঁ। তই যোনটো কামত আহিছ সেইটো কামত যাওঁ। মই আনি দিম ছাৰ, আপুনি একদম টেনচন নল'ব ছাৰ, মই আপোনাক আনি দিম। তোক মই কি কৰিব কৈছো সেইটো কৰ, যা। চাওকচোন খুৰা, কি দুখৰ কথা, মই তেওঁক তেল আনি দিম বুলি ক'লো, তেওঁক বোলে নালাগে। ভাল কাম কৰিব খুজিলে সুবিধাকণ নিদিয়ে, কি কৰিম কওকচোন আপুনি। এনে টেনচন আকৌ এটা টেনচন দি দিলে। কি হ'ল, লাজ পালিল নে এতিয়া? কি হ'ল, তুমি যে ইয়াত বহি দিলা? আপোনাৰ ক্লাছ পাব দিব নোৱাৰো নহয়, বলক ষ্টাৰ্ট দিয়ক। ৰৈ আছে কিয়? তাই তোক ষ্টাৰ্ট দিবলৈ কোৱা নাই, যা। আহিবলৈ কি হ'ল? না, আপোনাৰ আঠুটো চাই আহিছো। কিয় আঠু চাইছো? চাওকচোন, তেল অলপ গৰমাই এইখিনিতে কাটি তেলত পেলাই দিলে একে 40 কেজি জনৰ ছাগলী ঠেং টোৱে আৰু। ঐ, কি হৈছে? বা বসুদা, এইবাৰ বোলে কইনা বিচৰা দায়িত্বটো জবা বাইদেউক দিলে, হয়নে? অঁ, দিম তো, তহঁতেতো গুৰুত্বই নিদিয়া। বিচৰাত আমিও বিচাৰিছিলোঁ, নেপালেনো কি কৰিম কওকচোন। বিচাৰিলি ভগৱানকো পায়, তহঁতে এটা ছোৱালী বিচাৰি পোৱা নাই, কথা কবাইছি। ছোৱালীজনীকনো কাৰ লগত তুলনা কৰিছে চোৱাচোন, কি যে হ'ব। কোন আছে? পৰী। স্বৰ্গ নহয়, গণেশগুৰি। মাই ডগ, স্বৰ্গটো গণেশগুৰি আছে। গণেশগুৰিত মোৰ ঘৰ, কিনো কথা মোৰ কৈ থাকা, এনেই মোৰ মাথাটো গৰম হৈ আছে। নামটোহে পৰি, ব্যৱহাৰটো দক্ষিণী। এতিয়া ছাৰে কিবা এটা কামত ব্যস্ত হৈ আছে, কি হৈছে মোকে কওকচোন। আচলতে মই যেতিয়া আহি আছিলো, স্কুটিত আহি থকা ল'ৰা এটাই মোৰ মোবাইলটো থাপ মাৰি লৈ গ'ল। চিলনি চোৰ। হেৰি বসুদা, এক মিনিট ৰ'বাচোন দেই। কি হ'লনো? সেইজনীচোন আপোনাক কইনা হ'বলৈ পাৰিব। চাওক না কিমান ধুনীয়া, বেলেগ মিলিব। বা দুইটা বিয়া চাপাতি খবৰে নোহোৱা হ'ল। এফালে, কোনে বিয়া পাতিলে? কি আপোনালোক দুটা? আমি কেতিয়া বিয়া পাতিলো? বিয়া নাপাতোতে খবৰ নাই চা, বিয়া পাতিলেতো আপোনালোকক মই চাহ বিচাৰি ফুৰিব লাগিব। ঐ পাগল হৈছ, হা পাগল হৈছ, পাগল চব। আমাৰ মানে থানু, হেই নহয় মানে থানুদা, থানুদা মানে খংটো তোমাক দেখাই দিছোঁ, বহুত ডেণ্ডাছ খং আছে, তুমি চম্ভালিব লাগিব। আম চন্দ আহিছে অভাতলত, ই লাজ কৰিছে চোৱা। আহ বহা। থেংক ইউ।
আচ্ছা এনে তুমি কত থাকানো? সেইবোৰ সব কম, আগতে আপুনি এফআইআর এখন লিখকচোন। হেই এইবিলাক হব মোৰ কাৰণে দুই ছেকেণ্ডৰে কাম। যদি দুই ছেকেণ্ডৰে কাম তেনেহলে ইমান দেৰি কৰি আছে কিয়? কত দেৰি কৰিলো মই? বাহ বাহ কি হল স্যার? সিলনীয় বলে মোবাইলটো থাপ মারি লৈ গেছি। অ আপনি এফআইআরটো লৈ লব। হব স্যার, তুমি অলপ বহা দেই, মই কাগজ এখন আনি আছো। আই কম কম কথা পাতি ভালেই লাগছি, আজি ফাইনেল কৈ দিওঁ নেকি? হেই ইমান আতুর! আরে শুভেচ্ছা শীঘ্রম, শুভ কামত দেরি করব নালাগে। কি শুভ কাম কুমকুম? হা এই বসুডালে ছোৱালী চাইছো, সৌগৰাকী ও বসুদা ধুনীয়া মিলিব কিন্তু দুইটা। দৰা হলে নেকি বসুদা? কেনে ফুল চন্দন পৰিব, ফুল চন্দন পৰিব, দৰা কইনাক দেখি পেলাই ককাক নাতিনীয়েক ভাবিব। ননচেন্স,